বন্ধুসকল, আপোনালোকৰ মোবাইলৰ স্ক্ৰীণত এই কাষতে যে আপোনালোকে তিনিটা ল'ৰা চাই আছে, এই তিনিটা ল'ৰা হ'ল মিউজিকেলি অৰ্থাৎ টিকটকৰ ষ্টাৰ, গাঁৱলীয়া ষ্টাৰ, মানে ছুপাৰ ষ্টাৰ। আৰু সিহঁতে ডি এছ এল আৰ লৈ ভিডিঅ' বনায়। সিহঁতে কয় যে লক্ষাধিক টকা টিকটকৰ পৰা ইনকাম কৰিব পাৰি। এতিয়া কথাটো কিমানখিনি সত্য, হয়নে কথাটো? হয়, টিকটকৰ পৰা আপুনি লাখ টকাও ইনকাম কৰিব পাৰিব। কিন্তু কেনেকৈ জানিব মন গৈছে ন বন্ধু? মই ইয়াৰ আহমেদ, আপোনালোকে চাই আছে ইয়াৰ আহমেদ ইউটিউব চেনেল। তো বলক আমি আৰম্ভ কৰোঁ আজিৰ এই ভিডিঅ', আৰু আপোনালোকক ষ্টেপ বাই ষ্টেপ জনাই দিওঁ যে টিকটকৰ পৰা কেনেকৈ লক্ষাধিক টকা ইনকাম কৰা হয়। কিন্তু বন্ধু, ভিডিঅ'টোলৈ আগবঢ়াৰ আগতে এটা ৰিকুৱেষ্ট কৰোঁ, আপোনালোকে চাই থকা ভিডিঅ'টো এটা লাইক কৰি দিয়ক। আপোনালোকৰ মৰমৰ এয়াৰ আহমেদ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে, তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিয়ক, আৰু ওচৰত থকা বেল আইকন যিটো বটম আছে এইটো ক্লিক কৰি দিয়ক, যাতে মই ভিডিঅ'বোৰ আপলোড কৰাৰ লগত। বন্ধুসকল, টিকটকৰ পৰা টকা ইনকাম কৰাৰ আগত টিকটকৰ বিষয়ে অলপ বৰ্ণনা দিছোঁ। টিকটক যিটো আপোনালোকে আজি নতুন চাই আছে, যদি আপুনি পুৰণা ইউজাৰ টিকটকৰ, তেনেহ'লে আপুনি গম পাব আজিৰ পৰা প্ৰায় ছমাহমান আগত হয়তো টিকটকৰ নাম আছিল মিউজিকেলি নামে এটা এপছ লঞ্চ হৈছিলে। প্ৰথম এইটো আইফোনত আছিলে আৰু তাৰপিছত আহিছে এণ্ড্ৰইডৰ কাৰণে, এইটো প্লে ষ্ট'ৰত আপলোড হৈছে। আৰু প্লে ষ্ট'ৰত আপলোড হোৱাৰ লগে লগে বহুতো এডভাৰটাইজ চলাইছিলে এই এপছৰ ওপৰত, ঠিক আছে। সেই এপছৰ ওপৰত যেতিয়া এডভাৰটাইজ চলাইছে, বহুতে চালে যে এনেকৈ কমেডি টাইপৰ এডভাৰটাইজ চলে। তাৰপিছত বহুতে এইটো ডাউনলোড কৰিলে, ডাউনলোড কৰি পেলাই ভিডিঅ' বনাব আৰম্ভ কৰিলে। মাত্ৰ 25-30 ছেকেণ্ডৰ ভিতৰত ভিডিঅ'বোৰ থাকে, আৰু সেই ভিডিঅ'বোৰত ইমানেই ভাল লগা কি ক'ম। আচলতে এই ভিডিঅ'বোৰ, আচলতে এই এপছটো বনাইছে এইকাৰণে যে সৰু সৰু মাইনাসকলৰ কাৰণে, যে তেখেতসকলে যিখিনি কাম কৰে, যিখিনি যেনেধৰণৰ অভিনয় কৰে, সেই অভিনয়খিনি ইয়াত আপলোড কৰিবৰ কাৰণে। কিন্তু এতিয়াতো ডাঙৰ ডাঙৰ আমাৰ নিচিনা মাইনাহঁতেই আমি ইয়াত এনজয় কৰোঁ, ঠিক আছে। যি কি নহওক, সেইটো মই কোৱা নাই, কাৰণ এইটো এপছ এনে এটা এপছ জনপ্ৰিয় হৈ পৰিল প্ৰায় 3 মাহ পিছতেই। এই এপছটো আপডেট হ'ল, আপডেট হৈ আহিল টিকটক। যদি পুৰণা ইউজাৰ তেনেহ'লে আপুনি গম পাব, যদি নতুন টিকটক চলাই আছে তেনেহ'লে আপুনি গম নাপায় যে এই টিকটক আপুনি যে চলাই আছে, এই টিকটক আছিলে আগত মিউজিকেলি। এতিয়া আহক আমি কথা পাতোঁ ইনকামৰ ওপৰত। বন্ধুসকল, টিকটকৰ পৰা কিমান টকা ইনকাম কৰা হয়? বন্ধুসকল, টিকটকৰ পৰা ইনকামৰ কথা ক'ব গ'লে 1 টকাও ইনকাম নহয়। তে আপুনি ভাবি আছে যে ভিডিঅ'টো কিয় বনালে, বন্ধ কৰিব বিচাৰিছে? নকৰিব, আছে, 2টা চ'ৰ্চ আছে। কেনেকৈ মই আপোনালোকক কৈ আছোঁ। বন্ধুসকল, টিকটকৰ পৰা ইনকাম কৰিব হ'লে আপুনি 2টা চ'ৰ্চ বাছনি ল'ব লাগিব। প্ৰথম চ'ৰ্চটো হ'ল টিকটকে কি কৰে, মাহে মাহে বা কিবা স্পেচিয়েল, যেনেকৈ আমাৰ দীপাৱলীত আছিলে হেচটেগ দীপাৱলী দি পেলাই এটা ভিডিঅ' বনাওক, আপুনি এৰি দিয়ক, আৰু ট্ৰেণ্ডিং টপিকত যদি আপোনাৰ ভিডিঅ' পৰি যায় তেনেহ'লে টিকটকে কিছুমান উপহাৰ ৰাখে, ডি এছ এল আৰ ৰাখে, গাড়ী ৰাখে, কিবা এটা ফৰ্চুনাৰ গাড়ী ৰাখে, এনেকৈ 1 লাখ টকাও ৰাখে এনেকৈ প্ৰাইজ। ঠিক তেনেদৰে যদি হৈ যায়, মিলি যায় আপোনাৰ ট্ৰেণ্ডিং টপিকত হৈ যায় আপোনাৰ ভিডিঅ', আপুনি পাই যাব। ঠিক তেনেদৰে এতিয়া চাওক, কেইদিন আগত আপুনি জানে ইছমে তেৰা ঘাটা, সেইটো এটা ভিডিঅ' ভাইৰেল হৈছিল আৰু সেই ভিডিঅ'টো ট্ৰেণ্ডিং পেজত আছিলে। ঠিক তেনেদৰে আপুনি যদি ভিডিঅ' বনায়, আপোনাৰ ভিডিঅ' যদি বহুতে চায়, ঠিক আছে, চাই ভাল পায়, আৰু সেই ভিডিঅ'ত যদি তেওঁলোকে কি কৰে, লাইক কৰে, আৰু লাইক কৰি যদি ট্ৰেণ্ডিং টপিকত দি দিয়ে টিকটকে, তেতিয়া ভাবে নাই ভিডিঅ'টোত কিবা এটা ভাল আছে। গতিকে এই ভিডিঅ'ৰ পৰা বহুতো ভিডিঅ'জ বনাইছে, গতিকে নাম্বাৰ 1 ভিডিঅ' যিটো হ'ব, সেই ভিডিঅ'ক কিবা এটা টিকটকে প্ৰাইজ দিব। তো এতিয়া আহিল 2 নম্বৰ ছিষ্টেম। 2 নম্বৰ ছিষ্টেমত আপুনি ভিডিঅ'জ কেনেকৈ বনাই ইনকাম কৰিব। বন্ধুসকল, এইটো ইনকাম হ'ল অডিয়েঞ্চৰ ফালৰ পৰা, যে এনেধৰণৰ যেতিয়া আপুনি লাইভত আহিব, ঠিক আছে, ফ্ৰী ইমজি পোৱা যায়, ইমজি গম পাইছে, ৰিয়েক্ট, হা হা হা, এইবিলাক। তো এই ইমজিবিলাক কি কৰে, ফ্ৰী কিছুমান থাকে, এইবোৰ আপুনি চেণ্ড কৰিব পাৰে। ইয়াৰ উপৰিও যদি আপুনি স্পেচিয়েল কাৰোবাৰ কাৰণে, ধৰি লওক আপুনি লাইভত আহিছে আৰু আপোনাৰ কাৰোবাৰ কাৰণে স্পেচিয়েল, মানে আপোনাক মই বহুত মানে মিছ কৰে কোনোবাই, যে ভাল পায়, যে ধৰি লওক এতিয়া চলমান খান যেতিয়া লাইভত আহিব, সকলোৱে ভাবিব চেলিব্ৰিটি হয়, তো তেওঁৰ লগত কথা পাতিব সকলোৰে মন, তেওঁৰ লগত কথা পাতিবলৈ হয়তো কাৰোবাৰ এনে লাগে যে 50 টকা মোৰ জাগগৈ, কোনো হেৰি নাই। সেই তেনেদৰে কি কৰে জানে, এনে এটা স্ক্ৰীনশ্বট চাই আছে, আপুনি 80 টকাত 100টা ইমজি কিনিব পাৰি, তেনেকৈ ইমজিবোৰ কিনা হয়, ঠিক আছে। ইমজিবোৰ যেতিয়া আপুনি কিনিব, কিনি পেলাই সেই স্পেচিয়েল মানুহবোৰক এই স্পেচিয়েল ইমজিবোৰ আপুনি চেণ্ড কৰিব, তেওঁ কিবা এটা ৰিপ্লাই দিব, ঠিক আছে, সেই ৰিপ্লাইৰ সময়ত আপোনাৰ মনটো ভাল লাগিব, গতিকে আপুনি ইমজিবোৰ চেণ্ড কৰিব, আৰু সেই ইমজিবোৰ যিজন লাইভত আহিব তেখেতৰ একাউণ্টত বা প্ৰফাইলত কাউণ্ট হ'ব। কাউণ্ট হোৱাৰ পিছত সেইখিনি কইনছলৈ পৰিৱৰ্তন হ'ব, মানে কইনছলৈ কনভাৰ্ট হ'ব, কইনছৰ পৰা তেওঁক টিকটকৰ পৰা টকালৈ কনভাৰ্ট কৰা হ'ব, মানে টকা দিব।
ঠিক আছে, এইটো অডিয়েন্সৰ ফালৰ পৰা বলক আপোনালোকক টিকটক এপছটোত গৈ আপোনালোকক চিৰিয়েলভাৱে মই দেখুৱাই দিছোঁ। তো অলৰাইট গাইজ, আপোনালোকক দেখুৱাবৰ কাৰণে মোৰ মোবাইলৰ টিকটক যিটো এপ্লিকেশ্যন আছে এপ্লিকেশ্যনটো অন কৰিম। চ' মোৰ প্ৰফাইলত যাম, ঠিক আছে, টিকটক প্ৰফাইলত যাম, ঠিক আছে, চাই থাকক, টিকটক প্ৰফাইলটো মই অন কৰি আছোঁ। আচ্ছা, এতিয়া যদি অপেন হ'ল, এতিয়া যদি আপোনালোকক কওক যে মই এতিয়া বৰ্তমান হেচটেগ কি চলি আছে চাওক, হেচটেগ বৰ্তমান চাৰ্চ বটমত আপুনি ক্লিক কৰি দিব। চাৰ্চ বটমত যেতিয়া আপুনি ক্লিক কৰে, ক্লিক কৰাৰ লগে লগে ইয়াত চাইছে বেষ্ট অফ 2018 হেচটেগ চলি আছে, তাৰপিছত হেচটেগ ডান্স ইণ্ডিয়া চলি আছে, এনেধৰণৰ কেইটামান হেচটেগ চলি আছে। চ' আপুনি চাৰ্চ বটমত হেচটেগ চাব আৰু হেচটেগ চাই ঠিক তেনেদৰে আপুনি ভিডিঅ'জ বনাব আৰু সকলো যিবোৰ ভিডিঅ'জ বনাব ইয়াত চাই ল'ব, বেলেগৰ ভিডিঅ' লাগিলে যি হেচটেগত ব্যৱহাৰ কৰিছে ঠিক কণ্টেণ্টত ভিডিঅ' বনাব, মানে বেলেগ হ'ব লাগে অলপ পাৰফেক্ট। যদি আপোনাৰ ভিডিঅ' ভাইৰেল হৈ যায় তেনেহ'লে হ'ল আৰু কাম, তেতিয়া আপোনাক টিকটকে কিবা এটা দিব, মানে হেচটেগৰ ওপৰত টিকটকে উইনাৰ ৰাখে যে যিজন জিকিব, মানে এই হেচটেগত বেষ্ট পপুলাৰ যিজন হ'ব সেইজনক কিবা এটা দিব দিব, ঠিক আছে। তো এনেধৰণৰ, ঠিক আছে, কিছুদিন আগত আপোনালোকে চাইছে ইছমে তেৰা ঘাটা, সেইটো এটা হেচটেগত বহুত পপুলাৰ হৈছিলে, ঠিক তেনেদৰে এইবিলাক বহুতো হেচটেগ আছে, আপোনালোকে ইয়াত চাই ল'ব, বহুতো হেচটেগ আছে, নিউ হেচটেগবিলাক ইউজ কৰিব আৰু এনেদৰে হেচটেগ ইউজ কৰি ইনকাম কৰাটো হ'ল টিকটকৰ মাধ্যমেৰে, ঠিক আছে, এইটো টিকটকৰ মাধ্যমেৰেহে আপুনি কৰিব পাৰিব। ইয়াৰ উপৰিও আপুনি যদি ভাবে যে নাই বেলেগ কোনোবাই মোক কিবা টকা দিব, তেনেকৈ আপুনি শুনিছে যে লাইভত কিবা কইনছ কিনা হয়, সেইটো মই দেখুৱাইছোঁ, ঠিক আছে। ডাইৰেক্ট আপুনি প্লাচিনৰ ইফালে চাব, মেছেজ চিম্বল আছে, চ' মেছেজ চিম্বলত এটা ক্লিক কৰি দিব, ঠিক আছে। মেছেজ চিম্বলত ক্লিক কৰাৰ লগে লগে আপুনি লাইভত থাকিব লাগিব, ধৰক আপোনাৰ এটা প্ৰফাইল আছে, আপুনি লাইভত আহিব লাগিব আৰু লাইভত যদি আহে তেনেহ'লে যিসকলে লাইভত আহিব, যদি আপোনাক ভাল পায় স্পেচিয়েল বুলি ভাবে তেনেহ'লে আপোনাক ইমজি গিফ্ট কৰিব আৰু ইমজিবিলাক আপুনি কইনছলৈ কনভাৰ্ট কৰিব আৰু কইনছবিলাক আপোনালোকে টকালৈ কনভাৰ্ট কৰিব। মই দেখুৱাইছোঁ ষ্টেপ বাই ষ্টেপ, ঠিক আছে। চাওক, এজন মানুহ বৰ্তমান টপ লাইভছ এটা আছে, চ' ৱাচ কৰি আছোঁ মই লাইভটো আপোনালোকক দেখুৱাবৰ কাৰণে, ঠিক আছে, লাইভটো মই ৱাচ কৰি আছোঁ, ইয়াৰ পৰা যিকোনো এটা মই লাইভ ৱাচ কৰোঁ, ঠিক আছে, কণ্টিনিউ কৰি দিলোঁ। চাওক, কণ্টিনিউ কৰাৰ পিছত প্ৰথম চাওক আপুনি মেছেজ কৰিব পাৰে, কমেণ্ট কৰিব পাৰে, হাই চে কিবা এটা দিব পাৰে। এতিয়া ফ্ৰী ইমজি আপোনালোকে ব্যৱহাৰ কৰিব পাৰে, ছাইডত দুটা ফ্ৰী ইমজি আছে, ইমজি আপুনি শ্বেয়াৰ কৰিব পাৰে, ঠিক আছে। ইয়াৰ উপৰি আপুনি যদি ভাবে যে মানুহজন স্পেচিয়েল, চ' আপুনি স্পেচিয়েলি কিবা এটা ইমজি চেণ্ড কৰক, তেনেহ'লে আপোনাৰ কমেণ্ট হয়তো ৰিপ্লাই দিব, তেনেধৰণৰ যদি আপুনি বিচাৰে। তো এইবিলাক ইমজি যদি আপোনালোকে স্পেচিয়েলি কিনি লয় তেনেহ'লে তেওঁৰ কাৰণে আপুনি স্পেচিয়েল হৈ যাব, এক্সট্ৰা প্ৰফাইল আপুনি পাৰ্চনেল হৈ যাব। চ' আপোনাক আপুনি ইমজিবোৰ কিনি যেতিয়া দিব আৰু তেওঁ কিবা এটা ৰিপ্লাই দিব, কিবা এটা হেৰি হ'ব আৰু, ঠিক আছে। চ' কিনিব হ'লে আপোনালোকে এই চুকত চাওক যে যিটো এটা গিফ্টৰ এটা বক্স আছে, ঠিক আছে, এই গিফ্টৰ বক্সত এটা ক্লিক কৰি দিব। গিফ্টৰ বক্সত ক্লিক কৰাৰ লগে লগে ছাইডত চাওক বাই কইনছ, ইয়াত চাইছে বহুতকেইটা ইমজি আছে, চ' এইবিলাক 100 কইনছ, 500 কইনছ এনেকৈ আছে, বহুত 5টা কইনছ এনেকৈ কিনিব পাৰিব, ঠিক আছে। বাই কইনছত মই ক্লিক কৰি দিলোঁ দেখুৱাবৰ কাৰণে আপোনালোকক, ঠিক আছে। আৰু বাই কইনছ ক্লিক কৰাৰ পিছত আপোনালোকে চাইছে ইয়াত প্ৰথম 100টা, 500টা, 2000টা, 5000টা আৰু 10000টা, ঠিক আছে। 100টা যদি মই কইনছ কিনো 80 টকা, ঠিক তেনেদৰে এই কইনছবোৰ যেতিয়া মই কিনিম, কইনছবিলাক কিনিলে কইনছৰ পৰা ওলাব ইমজি, আৰু ইমজি যেতিয়া মই কোনোবা লাইভত আছে মই শ্বেয়াৰ কৰিম, ঠিক আছে, তেতিয়া সেইজন ওনাৰে যিজনক মই শ্বেয়াৰ কৰিম সেইজনে সেই ইমজিবোৰ কি কৰিব, কইনছলৈ কনভাৰ্ট কৰিব আৰু কইনছৰ পৰা টকালৈ কনভাৰ্ট হ'ব, ঠিক আছে, বুজি পাইছে নিশ্চয়। চ' এনেধৰণে ইনকাম কৰিব পাৰি এক্সট্ৰাকে যিবোৰ লাইভৰ পৰা অডিয়েঞ্চে দিয়ে, ঠিক আছে, এইটো হৈছে অডিয়েঞ্চ ছিষ্টেম। ইয়াৰ উপৰিও হেচটেগ যদি ইউজ কৰি ব্যৱহাৰ কৰে তেনেহ'লে আপোনালোকে টিকটকৰ পৰা কিবা এটা পাব, যে যদি তেওঁ উইনাৰ ৰাখে যে এইটো হেচটেগ ইউজ কৰক, যিজনে উইনাৰ হ'ব, কেইজন ৰাখে এইটো নাজানো, কিন্তু যিকেইজনে ৰাখে মানে টপ যিজন হ'ব সেইজনক হয়তো 1,00,000 টকা, 1,50,000 টকা ডি এছ এল আৰ কিবা কিবি দি থাকে আপুনি চাইছে, হয় সত্য কথা দিয়ে, কিন্তু ঠিক তেনেদৰেহে দিয়ে, ঠিক আছে। তো বন্ধুসকল, আপোনালোকে নিশ্চয় চালে মই চিৰিয়েলভাৱে স্পেচিয়েলি আপোনালোকক দেখুৱাই দিলোঁ টিকটকৰ পৰা ইনকাম কেনেকৈ কৰে। বন্ধুসকল, এতিয়া যদি কওঁ মই যে আপুনি ইনকাম কৰিবনে পাৰিবনে এইবিলাক কওঁ, যদি একচুৱেলি কি জানেনে, যদি আপুনি ভাবিছে যে মই টিকটকৰ পৰা ইনকাম কৰিম, লাভ নাই, আপুনি টিকটকৰ ইনকামৰ কাৰণে নাহক, জাষ্ট ফেমাছ। চাওক, টিকটকটো এনে এটা এপছ, যিটো এপছ মই প্ৰথম দিন মই ক'লোঁ যে কি টিকটক, অ'পেন কৰিছোঁ, অ'পেন কৰি পেলাই মই ভিডিঅ' বনাব আৰম্ভ কৰিলোঁ আৰু সেই এপছটো আজিলৈকে মই আনইনষ্টল কৰিব মন যোৱা নাই, কিন্তু মই আপডেটহে দিওঁ এপছটো, প্লে ষ্টোৰত গৈ চাওঁ যে আপডেট হ'লনে, আপডেট নতুন আপডেট আহিছেনে, নিজে চাওঁ। মিউজিকেলি যেতিয়া মিউজিকেলি আহিছে তেতিয়াৰ পৰা মই এই এপছটো ইনষ্টল কৰি ৰাখিছোঁ মোৰ মোবাইলত, ঠিক আছে। আৰু যে 3টা ল'ৰাৰ কথা কৈছিলোঁ ভিডিঅ'ৰ প্ৰথমে, সেই 3টা ল'ৰাই মই হয়। আৰু আপোনালোকে এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত মোৰ টিকটক প্ৰফাইলৰ লিংক পাব, চাব, ভাল লাগিব।
ওকে ফ্রেন্ডস, তেনহলে আপনাদের আজির ভিডিওর পর জানি পারিলে টিকটকত অনলি ফেমাসর কারণে হোক, অনলি জাস্ট অল্প নিজের প্রতিভা দেখাব কারণে হোক, এনে মানে ভাল লাগিব আর জাস্ট এনজয়। যেহেতু 30 সেকেন্ডের ভিতর বহুত নাটকীয় একটা হেৰি হয়ে পড়ে, যদি আপনার মাইন্ডটো টোটালি বেয়া হয়ে থাকে তেনহলে টিকটকটো ওপেন করে ভিডিওবোৰ চাই থাকিলে বহুত ভাল লাগে। ইয়ার উপরে যদি আপনার বলে 2 GB ডেটা থাকিলেও টিকটক যদি অন করে অফ করিও মন না যায়, কেতিয়া 2 GB নাইকিয়া হয়ে যায় গমেই পোৱা না যায়। তো মোর সেম কন্ডিশন, মানে সেইকারণে আপনার কল আপনার হয় না তেনেকা কমেন্ট এটা করি। আজির এই ভিডিও আপনার কেনে লাগিল একটা কমেন্ট করব, ইয়ার উপর ভিডিওটা একটা লাইক করে দিব, সকলে শেয়ার করে দিব, যেমন টিকটক ইউজার আছে সকলে টিকটক ইউজার শেয়ার করে দিব। ওকে, তো আজির ভিডিওর পর বিদায় মাগিছো, লগ পাম নতুন একটা ভিডিও লই। চ্যানেলটা সাবস্ক্রাইব করে বেল আইকন দবাই দিব যদি নতুন আইছে। আগন্তুক দিনত এনে ধরনের ইনফরমেশন ভিডিও আপনি পাই যাব আমার চ্যানেলত। ভিডিও চাওয়ার আপনাক অশেষ ধন্যবাদ। জয় অসম।